8 सेप्टेम्बर 2016 स्थान माजुली সেই দিনটোত সূচনা হৈছিল এক নতুন ইতিহাসৰ দিশপুৰৰ বাহিৰত প্ৰথমবাৰলৈ অনুষ্ঠিত হৈছিল কেবিনেটৰ বৈঠক মাজুলীৰ পৰা বিধায়ক নিৰ্বাচিত হৈ মুখ্যমন্ত্ৰী হোৱা সৰ্বানন্দ সোণোৱালে সেইদিনা মাজুলীত অনুষ্ঠিত কৰিছিল কেবিনেটৰ বৈঠক সেই কেবিনেটতে লোৱা হৈছিল মাজুলীক জিলা ঘোষণাৰ সিদ্ধান্ত তাৰ পিছত আকৌ দিশপুৰৰ বাহিৰত কেবিনেট পাতিবলৈ ৰব লগা হ'ল পাঁচটা বছৰ জাক জমকতাৰে মাজুলীত এখন কেবিনেট পাতিয়েই দিশপুৰৰ বাহিৰত কেবিনেট পতাৰ প্ৰথা সামৰিছিল সোণোৱালে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰ গঠনৰ পিছত সিদ্ধান্ত লৈছে প্ৰত্যেক মাহতেই এখনকৈ কেবিনেট গুৱাহাটীৰ বাহিৰত পতাৰ সেই সিদ্ধান্ত মৰ্মেই বৃহস্পতিবাৰে ধেমাজিত অনুষ্ঠিত হ'ল হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ বৈঠক এই বৈঠকত অংশগ্ৰহণ কৰিবলৈ অহা মন্ত্ৰীসকলকো দেখা গ'ল যথেষ্ট উৎসাহী কেতিয়াও কেবিনেট ধেমাজি নিচিনা ঠাইত হোৱা নাছিল কিন্তু আপোনালোকে দেখিছে যে আমাৰ চৰকাৰ যেতিয়া আহিলে এইবাৰো আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কথাটো একেবাৰে পিন পইণ্টেড কৰি আগুৱাই গৈ আছে যে কেনেকৈ আমি অসমৰ প্ৰত্যন্ত অঞ্চলবিলাক আমি ডেভেলপ কৰিব পাৰোঁ আজি আচলতে ৰাইজৰ মাজলৈকে চৰকাৰখন আহিছে ৰাইজৰ মাজলৈকে আহি সকলোৰে বিভিন্ন ধৰণৰ সমস্যাৰ আজি বুজ ল'ব ৰাজ্যখনৰ কেবিনেট সভাখন ধেমাজিত আহি অনুষ্ঠিত হ'ব গতিকে ধেমাজিত যিহেতু অনুষ্ঠিত হ'ব ই অতিকৈ আদৰণীয় কথা আজিবাসী ৰাইজেও আনন্দ যথেষ্ট আনন্দিত হৈছে আৰু আমিও যথেষ্ট ভাল পাইছোঁ এইকাৰণে ভাল পাইছোঁ যে এই অঞ্চলৰ ৰাইজে নিজৰ নিজৰ সমস্যাখিনি কোৱাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াক তেওঁলোকে সুযোগ পাইছে দিশপুৰৰ বাহিৰত পতা প্ৰথমখন কেবিনেটৰ বাবে ধেমাজিক বাছনি কৰাত চৰকাৰক কৃতজ্ঞতা জনালে জিলাখনৰ জনপ্ৰতিনিধিসকলে হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাম তেখেতে বিশেষকৈ খিলঞ্জীয়া মানুহৰ আধিপত্য থকা ধেমাজি জিলাখনক সকলো সময়তে তেখেতসকলে মনত ৰাখে সেইটোৱে আমাৰ কাৰণে হৈছে আটাইতকৈ ডাঙৰ কথা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিটো এইবাৰ চৰকাৰ প্ৰথমখন কেবিনেট দিশপুৰৰ বাহিৰত যিটো হৈছে ধেমাজি জিলাত তেখেতসকলে স্থানটো লোৱাৰ কাৰণে আমি কৃতজ্ঞ ধেমাজি জিলাবাসী ৰাইজ হিচাপে আৰু আমি ধেমাজি জিলাত কেবিনেটটো হ'ব বুলি গম পোৱাৰ পাছতে যোনটো ধেমাজি চহৰৰ যোনটো চেহেৰা সলনি হৈছে মই ভাবোঁ যে এনেকৈ বাকী সকলো জেগাত মই ভাবোঁ যে ডেভেলপমেণ্টৰ প্ৰগ্ৰামবোৰ আগুৱাই যাব পৰৱৰ্তী কেবিনেটৰ স্থান ঘোষণা মুখ্যমন্ত্ৰীৰ নৱেম্বৰত কেবিনেট হ'ব বঙাইগাঁৱত হাফলঙত হ'ব ডিচেম্বৰৰ কেবিনেট আজি আমাৰ ধেমাজিত কেবিনেট আছে তাৰ পিছৰ কেবিনেটখন আমাৰ বঙাইগাঁৱত হ'ব নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত ডিচেম্বৰত আমাৰ কেবিনেটখন হাফলঙত হ'ব এই ধৰণে আমি এটা এবছৰৰ কাৰ্য আমি বনাই ৰাখিছোঁ যে এই 12 মাহ আমি ক'ত যাম নিউজ ডেস্ক DY365